হাঁহি থাকিবি, মুখত হাঁহিটো থাকিবি, এনি টাইম দুখত নাথাকিবি, হাঁহি থাকিব লাগিব। এই নাই মই হাঁহি দেবা, কি ধুনীয়া কৰোঁ, পেঁয়াজ চোকা হাঁহি দিম আৰু। দাঁড়ি আছে ধুনীয়া হৈছে, আপোনাৰ পৰা নমস্কাৰ বন্ধুসকল, আজি এটা নতুন ব্লগ লৈ আহিছোঁ আমি ৰাকেশে মই, ইয়াৰ ৰাকেশে মই আহিছোঁ ঢেকিয়াল মোৰ দোকানৰ মাল নিবলৈ, আৰু মোৰ বিয়া পাতিছোঁ, বিয়াৰ কাপোৰ চিলাবলৈ দিবলৈ আহিছোঁ। বাইক পলিচ কৰি আছে, পলিচ চলিচ কৰি হ'লে যাম, আৰু মই ভালে বেয়া নতুন ব্লগ বনাবলৈ লৈছোঁ, যদি ভাল পায় লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকে চাই থাকক আজি মই দিনটো কি কৰোঁ। এতিয়া মই যাম আপোনাৰ কাপোৰ আনিবলৈ, দোকানৰ কাপোৰ আনিবলৈ যাম, আৰু বিয়াৰ কাপোৰ চিলাই থোৱা আছে, এই দৰ্জীজনৰ ওচৰত যাম, কি কাপোৰ চিলাবলৈ দিছোঁ, কেনেকুৱা দিছোঁ সেইবোৰ দেখাম, আপোনালোকে চাই যাব। বাইক ধুই হৈ গ'ল, আৰু আমাৰ হাতীয়াখোৱাত আছে, এইটো নতুনকৈ খুলিছে বাইক ধোৱা প্ৰতিষ্ঠান, একদম হাতীয়াখোৱা চাৰিআলি নাপাওঁতেই পাব। আপোনালোকে যদি আপোনালোকে যদি বাইক ধুৱে বা গাড়ী গুড়া ধুৱে, একদম কম পইচাত ধুই আছে, আহিব পাৰে। এইখন মোৰ বাইক পলিচ হৈ গ'ল, বাইক পলিচ হৈ গ'ল, এইফালে মানুহ দেখিছেনে, এইটো শইকীয়া ছাৰ্ভিচ চেণ্টাৰত আমি বাইক ধুলোঁ, বাইক ধুই এতিয়া যাবলৈ লৈ আছোঁ দেই, যাওঁ বৰকেশ, বল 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 বল। এইটো আমাৰ হাতীয়াখোৱা ইণ্ডিয়ান বেংক, ইয়াত মানুহৰ ভিৰৰ নিজানি থাকিব নাই, চাৰিআলিত মানুহ দেখিছেনে কিমানগাল আছে, এয়া মানুহ হাতীয়াখোৱা চাৰিআলিটো, এইটো আমাৰ হাতীয়াখোৱা চাৰিআলি, এয়া দেখিছেনে বাৰু হাতীয়াখোৱাত ইমান মানুহ, ঘূৰ এইফালে ঘূৰ, ক'ত যাম, এইফালে যাব লাগিব, হাতীয়াখোৱা আমি এতিয়া ঢেকিয়ালৈ যামগৈ ঘূৰা, দেখিছেনে হাতীয়াখোৱাত ইমান মানুহ হৈছে, কি আছে ঠিক নাই, মেলা চাৰিফালে মেলা। এইটো হাতীয়াখোৱা পদুমণি ৰাস্তা, আৰু আপোনালোকে দেখিছে ৰিপেয়াৰিং কৰা কেইবছৰ হোৱা নাই, মাল জহৰ মহৰ হ'ল, এয়াই বাৰু এনেকুৱা ঠিকাদাৰৰ কাম হ'লে কেনেকৈ হ'ব, এয়া ৰাস্তা ফৰপাথ ব্লক ৰাস্তা পৰা নিবৰ কাঠনি পাৰ হৈ আহিছোঁ দেই, গৈ আছোঁ, পূৰা গৈয়ে আছোঁ আৰু, গাঁৱৰ আমাৰ চাহ জনগোষ্ঠী মানুহসকলে পাত ছিঙি আহি আছে। আমি পাইছোঁ এতিয়া ঢেকিয়াল চাৰিআলি, আগতে নোপোৱা আগতে আমি এখন শ্ৰী শ্ৰী দেৱ শিৱ দেৱালয় পাইছোঁ, ইয়াত যদি কোনোবাই চাকি বন্তি বা শৰাই দিয়ে নিজৰ মনোকামনা পূৰ্ণ হয় বুলি এটা লোকবিশ্বাস আছে, আৰু ইয়াত ৰাইজ আহি থাকে, এইখন দেখিছে পুৰণা এখন থান দেৱালয় বোলক, আৰু আগলৈ গৈ থাকোঁ আমি, এখন ভাল ভাল একে যাব লাগিব দেই, দেৱালয়খন পাৰ হৈ আহি আছোঁ, এতিয়া ঢেকিয়াল চাৰিআলি আমি পামগৈ, পাই পেলাই মালটো ল'ম, কি মাল ল'ম, আজি কি মাল আহিছে, নতুন ষ্টাইলৰ ব্লাউজ আনিছোঁ, সৰু ল'ৰা ছোৱালী কাপোৰ আনিছোঁ, এইবোৰ দেখাম, কেনেকুৱা ধৰণৰ কাপোৰ আনিছোঁ দেখাম, আপোনালোক চাই যাব। চাৰিআলি পালোহি, পাই পেলাই এইখন এই লেডিজ টেইলৰিং কণ্টেক্ট নাম্বাৰ দিয়া আছে, আহিব পাৰে, আমাৰ কাকডোঙা ঢেকিয়াল এই পদুমণি ওচৰ পাজৰে থকা লোকসকল, এয়া পাই গ'লোহি দেই, এজন আমাৰ নিতুদা মোৰ ব্লাউজ চিলাইছে, এয়া টচৰ কাপোৰযোৰ চিলাইছে, ইস্ত্ৰি দিবলৈ কৈছোঁ, এয়াই ভণ্টি এজনী চিলাই আছে, এয়া খুব লাজ কৰি আছে, এতিয়া মোক নুলিয়াই উলিয়াই দিয়া, পাইছোঁ দহি পাতি আছে, ঢেকিয়াল চাৰিআলিতে আছে, এইখন আহিব পাৰে, খুব সুন্দৰ চিলাই, মোৰ বিয়াৰ কাপোৰবোৰ ইয়াতে চিলাইছোঁ, আপোনালোকো আহিব পাৰে, চাই যাওক। জানিব লাগে নহয় আৰু মোৰ মালটো ল'মেই, কমচে কম কাইলৈ 15-20 মিনিট ৰখিলোঁ, এই তেনেকে নহয় কি 15-20 মিনিট ৰখিলোঁ, কথা বোলে আহিছে সঁচাকে, মই এইফালে মানুহ ৰখি আছো, কিমান পইচা পইচা নাই, আকৌ ওচৰ পাঁচ পইচা নাই, কৈ দিওঁ
খালি কাটি দিও পাঞ্জাব ইউনাইটেড ব্যাংক ইন্ডিয়া খাব জানো না পয়সা বলে জানো আগো বুঝি হলে মাস পয়সা বলে শিকাই আস 2000 ওর শেষ মার পিন মার মার এ বাইরে গাকি কপার হেল্প করি বলে দেই মার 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 পিন মার ম সাইজ বল হল পয়সা লালে শিকাই দিছো বাইরে গৰি আপুনি চাব বেলেন্স সেন্ড কৰি পিন নম্বৰটো বাৰু কোনোবাই নাজানিলে শিকাই দিব লাগে কিন্তু পিন নম্বৰটো দিয়া সময়ত যাতে সেই ল'ৰাজন আঁতৰি দিয়ে দেই তাত ওলাই আমাৰ আপোনাৰ পইচা নাই জিৰ' জিৰ' শূন্য শূন্য টকা শূন্য টকা শূন্য শূন্য কৃষকৰ পইচা কৃষকৰ পইচা কৃষকৰ পইচা বাইকৰ তেল নাইকিয়া হ'ল আহি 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 এই কাকডোঙা হাইজিখিনি নেপাওঁতে বাইকৰ তেলটো ভৰালোঁ ভৰাই পেলাই আহিছোঁ এতিয়া সকলোৱে সোধে মোৰ ঘৰটো কোন পালে কাকডোঙা হাই ছেকেণ্ডেৰীখন নেপাওঁতে এটা এটা শিৱ মন্দিৰ পাইলোঁ শিৱ মন্দিৰ শিৱ মন্দিৰটো পাৰ হৈ চুমনি থানা পাৰ হৈ
Takodung aja segini parah nunggu hole tuh. Gula kaca nunggu hole dua rasa dok hole deh kayak. Saya jam. Nunggu hole, iya. Ini longan mancur parah ya boleh boleh. Longan mancur parah ya boleh bu. Sumoni tanah palu, sumoni tanah, sumoni tanah. Takodung aja segini pasu ya. Takodung aja segini parah gue di boleh bu. Hole muka hole pasu. Iya. Kami poha ekon high secondary. Takodung aja deh guys. Boleh sih lah ya. Boleh jadi. Atau ini kau kibah kayak sih. Takodung aja segini deh. Parah ya boleh bu. Jadi kami pam water supply, khususnya panas juga nasional. Tangan all water supply ini kibor. Bona ya, saya soalnya kini kami kurisnya don sih panjang ini rajok kami di total tanki bona le. Hasilnya kita pol panin ulah. Dekat le guys, hey dua total panin tanki, itu kami kamar bona. Ini tuh di ini tuh ini kau nari kumai boleh. Depannya kumai go, ini blok rasteru. Itu soalnya kini don sih panis kini mulia le. Kini tuh hasilnya panin bona itu bonua ya gul harap dosoman. Panin panle panle ini bosok bosok. Rasteru jam boleh gul fly ada lagi. Tapi aku tidak. Iya aku bukan. Jangan karena bosok itu itu sabar. Supply itu parah ya su. Bisik masak hanya kesor. Bye. Ahi, dekat lor. Sabur kali saya kunci rakyat tu. Besar tu lah, gue tu. Gua pergi ke luar. Setiap pergi ke luar, bos tu pergi nama. Bos dia saya tu, bos tu pergi nama. Saya ni. Lagi apa? Lek bo. Ha ha, aja. Ghor pai gulu eta fan kon dilo. Krishna, Krishna, Krishna. Pogrom, hungry grom. Uf. Ura. Boile su fan out lot, bindas dukanot. Sakes, bektu khulian. Bektu khulis. Ha, munar khol rosi khol. Nah, full bene tu. Tak mene kat full. Pas sabar no hujan. Sabar no gua mesti. Sabar kena. Ya sok, bos tu bulia, lekas. Bos tu bulia. Lekas ya sok, bos tu bulia. Blouse, ya blouse ni sok. Hey bu, ini parono blouse, ini parono blouse, berbeza orang blouse. Iya. ये वो सूती हाथ, लिगाल हाथ, ये ब्लाउज आई है, इधर, इधर ना, ये दुनिया पे, वो लोग सिर्फ Bahaya panu, bahaya panu, malu balai,